हेलो फ्रेंड्स, আজি মই বনাম চিকেন দম বিৰিয়ানী। তাৰ কাৰণে মই পিয়াজখিনি সমান আকাৰত কাটি লৈছোঁ। ইফালে পিয়াজখিনি মই গৰম তেলত দি দিছোঁ আৰু পিয়াজৰ বিৰিস্তাটো বনাই ল'ব লাগিব। এয়া বিৰিস্তাখিনি অকণমান বাদামী কালাৰ হ'ব ধৰিছে। গেছটো এতিয়া মই অকণমান কমাই দিম। এয়া বাদামী কালাৰ হৈ গৈছে, মই গেছটো অফ কৰি দিছোঁ। এতিয়া মই এই পিঁয়াজখিনি তুলি ল'ম তেলৰ পৰা। এতিয়া চিকেনখিনি মেৰিনেশ্যন কৰি লওঁ আৰু এই চিকেনখিনি মই হাড্ডি থকা চিকেন লৈছোঁ। বিৰিস্তা দিছোঁ। পুদিনা আৰু ধনিয়া পাত, আদা নহৰু পেষ্ট, কেঁচা জলকীয়া, কষ্টুৰি মেথি, হালধি গুড়া, বিৰিয়ানী মছলা, মিক্স বিৰিয়ানী মছলা, জিৰা জালুক ধনিয়া আৰু গৰম মছলা, এনেকৈ কাশ্মীৰী ৰেড চিলি, তেজপাত আৰু দৈ। এতিয়া লাষ্টত পিঁয়াজ ভাজা তেলখিনি ইয়াতে দিম। নিমখ অলপমান বেছিকৈ দি ল'ম, 3 চামুচ নিমখ দি লৈছোঁ। এতিয়া মই এইখিনি ভালদৰে সানি মেৰিনেশ্যন কৰি ল'ব লাগিব। নেমু ৰস দিছোঁ আৰু ইফালে ডাঙৰ চচপেন এটাত পানী দিছোঁ। পানী মই এতিয়া বাসমতি চাউল 1 কেজিমান আগতীয়াকৈ ধুই থৈ দিছিলোঁ। এয়া এতিয়া মই ইয়াতে বিৰিয়ানী মছলা, লং, বৰ ইলাচি, তেজপাত, ডালচেনি, নেমু, এতিয়া এইখিনি উতল আহিব দিম। এয়া পানীখিনিৰ পৰা ডাঙৰ যিখিনি মছলা আছে সেইখিনি মই উঠাই পেলাইছোঁ। ঘি দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ। এতিয়া মই এয়া বিৰিয়ানীৰ চাউলকেইটা ইয়াতে দি দিছোঁ। বাসমতি চাউল, এতিয়া চাউলকেইটা আধা সিজা হওঁতেই মই প্ৰথম লেয়াৰটো দিম। এতিয়া ওপৰে বিৰিস্তা দিছোঁ। অলপমান গৰম মছলা 1 চামুচমান, পুদিনাৰ পাত, ঘি দিছোঁ,
এতিয়া মই আকৌ অকণমান বেছি সিজা চাউলখিনি ওপৰত দিছোঁ, আধা সিজাখিনি তলত দিছোঁ। এতিয়া ওপৰত অকণমান ফুড কালাৰ দিছোঁ। এতিয়া গেছটো পূৰা ফুল গেছ দিছোঁ আৰু ঢাকনিখন লগাই দিছোঁ। আৰু ইয়াতে মই ওজন বস্তু হিচাপে এই পানীৰ চচ এটা এনেকৈ দি দিছোঁ। 5 মিনিটমান সময় এনেকৈ ফুল গেছ দি দিম। চিকেনখিনি যেতিয়া বেছিকৈ হিট হ'ব তেতিয়া মই তলত এখন টাৱা দি দিম আৰু তেতিয়া গেছটো মই কমাই দিব লাগিব। এনেকৈ তলত এখন পুৰণি টাৱা দি দিছোঁ, তাৰে ওপৰত মই এতিয়া বিৰিয়ানীখিনি দি দিম। এতিয়া গেছৰ জুইটো কমাই দিম একেবাৰে, দি উঠি আধা ঘণ্টামান সময় এনেকৈ ৰাখি দিম। এয়া বিৰিয়ানীখিনি গেছৰ পৰা নমাই আনিলোঁ আৰু অকণমান ৰেষ্ট দিয়াৰ পিছত এয়া চাওক। কিমান যে ধুনীয়া বিৰিয়ানীৰ সুগন্ধি ওলাইছে আৰু চাউলকেইটাও এটা এটা হৈ আছে ধুনীয়াকৈ। আৰু এয়া চিকেনখিনিও কিমান ধুনীয়াকৈ সিজি গৈছে। এয়া আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবচোন, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক শ্বেয়াৰ কৰিব।